মই ডক্টৰ মঞ্জুশ্ৰী বৰা ৰহা মহাবিদ্যালয়ৰ শিক্ষা বিভাগৰ মই এগৰাকী সহকাৰী অধ্যাপিকা মই আজি আপোনালোকক ডিপ্লোমা ইন আৰ্লি চাইল্ডহুড এডুকেশ্যনৰ অন্তৰ্গত মেইনটেইনিং ৰেগুলাৰিটি পাংচুৱেলিটি এণ্ড ডিচিপ্লিন অফ অংগনবাড়ী ইচি চেণ্টাৰ সম্পৰ্কীয় ছাত্ৰ ছাত্ৰীৰ খেলা সম্পৰ্কীয় কিছু কথা ক'বলৈ ওলাইছোঁ গতিকে সাধাৰণতে এনে অংগনবাড়ী বা ইচি চেণ্টাৰসমূহত শিশুসকলে কেনেকুৱা কেনেকুৱা খেলা অন্তৰ্ভুক্ত কৰা হয় তাৰ ওপৰত ক'বলৈ ওলাইছোঁ সাধাৰণতে আমি দেখোঁ যে শিশুসকলে বিভিন্ন ধৰণৰ বালিৰ সৈতে খেলা খেল খেলি বৰ ভাল পায় গতিকে সেই বালিৰ সৈতে খেলা খেলৰ তেওঁলোকে বালিৰ প্ৰয়োগ কৰি বিভিন্ন বস্তু সজা বা বিভিন্ন বস্তুৰ লগত বালিৰ সংযোগ ঘটাই তেওঁলোকে খেল খেলিবলৈ বিচাৰে তেওঁলোকে আপোনালোকে ছবিখনত দেখিছেই যে তেওঁলোকে পানীৰ লগত বিভিন্ন ধৰণৰ খেল খেলি ভাল পায় পানী ব্যৱহাৰ কৰি তেওঁলোকে সেই খেলবোৰ খেলে তেওঁলোকে বিভিন্ন ধৰণৰ সামগ্ৰীৰ সহায়ত তেওঁলোকে বস্তু বনায় যেনে আমি সাধাৰণতে দেখোঁ যে তেওঁলোকে মাটিৰ লাড়ু বনায় তেওঁলোকে সেইটোৰ সৈতে বিভিন্ন শ্বেপ দিবলৈ চেষ্টা কৰে বা বিভিন্ন আমি যদি অলপ ছাত্ৰ শিশুসকলক আমি যদি আটা দিওঁ আটাৰ লাড়ু সেই আটাৰ লাড়ুৰে তেওঁলোকে বিভিন্ন শ্বেপ দি তেওঁলোকে বস্তু বনায় গতিকে এনেকুৱা ধৰণৰ বস্তুবোৰ আজিকালি বজাৰত সহজে উপলব্ধ বিভিন্ন ধৰণৰ এনেকুৱা সামগ্ৰী পোৱা যায় সেইবোৰৰ সহায়তো শিশুৱে বিভিন্ন খেল খেলা আমি সাধাৰণতে দেখিবলৈ পাওঁ তেওঁলোকে বিভিন্ন ধৰণৰ পোচাক পৰিধান কৰি বিভিন্ন ধৰণৰ ৰোল বা বিভিন্ন ধৰণৰ তেওঁলোকে ভূমিকা পালন কৰে তেওঁলোকে বিদ্যালয়ৰ ইউনিফৰ্মযোৰ পিন্ধি তেওঁলোক ছাত্ৰ ছাত্ৰী হয় তেওঁলোকে বিভিন্ন ধৰণৰ ডক্তৰৰ ইউনিফৰ্ম পিন্ধি তেওঁলোকে ডক্তৰৰ ভূমিকা পালন কৰিবলৈ গতিকে এনেকুৱা ধৰণৰ কাপোৰ কানি পিন্ধি সেই ইউনিফৰ্মটো বা সেই ড্ৰেছযোৰৰ লগত সেই কাপোৰযোৰৰ লগত সংগতি থকা সেই ৰোলটো তেওঁলোকে প্লে কৰি তাৰ লগত জড়িত কথা বতৰা পতা বা অন্যান্য খেলা ধূলা কৰা তেওঁলোকে আমি সাধাৰণতে দেখিবলৈ পাওঁ আৰু এইবোৰ সাধাৰণতে অংগনবাড়ী বা ইচি চেণ্টাৰবিলাকত ছাত্ৰ ছাত্ৰী বা শিশুৰ কাৰণে থাকিলে বৰ সুবিধা হয় তাৰপিছতে আমি দেখোঁ যে তেওঁলোকে শিশুৱে নিজৰ পুতলা কেইটা লৈ বিভিন্ন ধৰণৰ সেই পুতলা কেইটাৰ লগত চৰিত্ৰ ৰূপায়ণ কৰি খেল খেলা আমি দেখিবলৈ পাওঁ তাৰপিছতে শিশুসকলে বিভিন্ন ধৰণৰ ড্ৰয়িং বা পেইণ্টিং কৰি তেওঁলোকে ছবি আঁকি ছবি অংকন কৰি তেওঁলোকে নিজৰ মনৰ ভাৱ প্ৰকাশৰ চেষ্টা কৰা আমি দেখিবলৈ পাওঁ আৰু তাৰ লগতে বিভিন্ন ধৰণৰ ব্লকবিলাক বনায় বা বিভিন্ন ধৰণৰ পাজিলবিলাক বা বিভিন্ন ধৰণৰ জিগজবিলাক তেওঁলোকে কৰি তেওঁলোকে নিজৰ মনৰ যি ধাৰণা সেই মনৰ ধাৰণা বা মনৰ চিন্তা শক্তি বা মনৰ কল্পনা শক্তিৰ অনুসৰি সেইবিলাকৰ ৰূপদান কৰাৰ আমি চেষ্টা কৰা দেখিবলৈ সাধাৰণতে পাওঁ গতিকে অংগনবাড়ী চেণ্টাৰবিলাকত বা ইচি চেণ্টাৰবিলাকত শিশুসকলৰ কাৰণে সেইবিলাকৰ সুবিধা অনুযায়ী যি পৰ্যাপ্ত সুবিধা থাকে সেই পৰ্যাপ্ত সুবিধা অনুযায়ী এনেকুৱা ধৰণৰ কাম কাজবোৰৰ ব্যৱস্থা থাকিলে শিশুৰ যি প্ৰয়োজন সেই শিশুৰ প্ৰয়োজন আমি পূৰণ কৰাটো অতি সহজ আমাৰ কাৰণে হ'ব আৰু শিশুৱেও আনন্দ মনেৰে তাত খেলা ধূলা কৰাৰ লগতে খেলিবলৈ সুবিধা পাব ধন্যবাদ